চাবা দেই, ধনী ঘৰৰ ছোৱালী বুলি বেছি মূৰত উঠাই নল'বা, নাকত ধৰি চাকত ঘূৰাব। মায়ে এষাৰ কথা কৈছিল, ছোৱালীৰ বিয়াৰ পাছত গিৰিয়েকৰ ঘৰখনে নিজৰ ঘৰ হয়। তাত পোৱা সকলো ভাল বোৱা অৱস্থা কাকোৱালি ল'ব পৰাটোৱেই বোৱাৰী ধৰ্ম। জোনাকী কাৰেং উপভোগ কৰক আজি নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।